ৰসম আয়ত লোচন ভ্ৰুৱ যোগে কৰো ক্ৰান্তি নাখাতিল ফুল অধৰ ৰাতুল দশন মুকুতা পানতি শিৰত ৰত্নৰ কীৰ্তি কৰ্ণত মকৰ কুণ্ডল জ্বলে চাৰিৰো আজানো লম্বিত পদ্মৰ মালা ভাক গলে হিয়াত বিচিত্ৰ ৰত্ন বিৰচিত গজ মুকুতাৰ হাৰ চাৰু চতুৰ্ভুজ কেউৰ কংকনে কৰয়া তিজাতিস কাহাৰ শংখ চক্ৰ গদা পদ্ম সাংগ ধনু সবে ধৰি আছা হাতে ৰত্নৰ মেখলা কটিমা জেজলৈ সোণাৰ কিঙিকিনি তাতে কৰি কৰ সম উৰু নিৰূপম ও পাও নৱপদ্ম কোশ সমান বয়স চাৰিৰো দেখনতে মনত মিল এখন তোষ সূৰ্য সমসবে জ্বলনতে আছাহা সমস্ত দিশ প্ৰকাশে ও মহাপাপী ইটো বিপ্ৰক নেহনতে কৃষক বাধিলা আখি হেন শুনি হাসি চাৰি বিষ্ণু দূতে দিলন্ত পাছে উত্তৰ কোন পাপ পুণ্য একো নজানস সোণৰে যম কিং কহৰ মৰিবাৰ অবহেলা হইতো জামিলে নাৰায়ণ
নাম লৈ ল কোটি জনমৰ যত মহাপাপ তাৰো প্ৰায়শ্চিত্ত ভৈল ব্ৰহ্মবধ পিতৃ বধ সুৰাপান অগম্যা গমন কৰৈ গৰু তিৰি মাৰৈ সুবৰ্ণ কহৰৈ মিত্ৰৰ দ্ৰোহ সংসাৰত যত আনুৱ সংখ্যাত আছৈ মহা পাপী গণ সবাৰো এহিষে মুখ্য প্ৰায়শ্চিত্ত হৰিৰ নাম কীৰ্তন মাধৱৰ মতি হৈ তাক প্ৰতি জিফুৰৈ নাম সুমৰি হৈতো মোৰ দাস নচাৰ অন্তপাস ৰাখিয়া ফুৰণত হৰি ৰাম ৰাম হৰি ৰাম ৰাম কৃষ্ণ শংকৰ মাধৱ গুৰু হৰি ৰাম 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 হীৰাম একান্ত ভকত হবে নিৰ্গুণ কৃষ্ণৰ গুণ গাৱে সদা বসিয়া যথাতো বৈকুণ্ঠ পৰিহৰি যোগীৰ হৃদয় এৰি থাকা হৰি সাক্ষাতে তথাত কৰ্মত বিশ্বাস যাৰ হিয়াত থাকন্তু হৰি আতিশয় দূৰহুন্ত তাৰ দূৰ তুবি দূৰহুন্ত তাৰ অহংকাৰ থাকন্তেও সাক্ষাতে কৃষ্ণক পাৱে শ্ৰৱণ কীৰ্তন ধৰ্ম যাৰ
শ্ৰৱণ কীৰ্তন ধৰ্ম যায়। কৃষ্ণ কৃষ্ণ কৃষ্ণ।